হেল্ল' গাইজ, আজি বনাম কলা মাহৰ দালি। কলা মাহৰ দালি প্ৰায় খায় প্ৰায় নাখায়, সেয়েহে ভাবিছোঁ আজি মই কেনেকৈ বনাওঁ আপোনালোকক দেখাওঁ। ইয়াতে কলা মাহখিনি ভালদৰে ধুই কুকাৰত নিমখ, তাৰপাছত বিলাহী, পিঁয়াজ এইখিনি দি পেলাই মই ভালদৰে পানী অকণমান দিম। দি পেলাই ভালদৰে বইল কৰি ল'ম। বইল কৰি লোৱাৰ পিছত সেইখিনি কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। ইয়াতে দেখিছেনে মোৰ বইল কৰা হৈ গ'ল, চিটি মই দুটা দিছোঁ আৰু ইয়াতে তেল গৰম হৈ গ'ল। ইয়াতে জিৰা, পাঁচফোৰণ, হালধি আৰু নহৰু আৰু শুকান জলকীয়া এইখিনি দি অকণ ভালদৰে ভাজি ল'ম। ভাজি পেলাই যিখিনি বইল কৰি থৈছিলোঁ সেইখিনি দালি দি দিম। কলা মাহৰ দালি কচুৰ লগতো খায়, কিন্তু কচুৰ লগত মই আজি বনোৱা নাই, আজি চিম্পুলকৈ বনালোঁ, এনেকেই দেখাইছোঁ। খাই কিন্তু ভাল লাগে, আপোনালোকে যোনজনে খোৱা নাই এবাৰ খাই চাব। সেয়েহে মই ভিডিঅ'টো দিলোঁ, কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। এয়া মোৰ দালি হৈ গ'ল, ভাতৰ লগত বা ৰুটিৰ লগত খাব পাৰি, ভাল লাগিল।